GoPro কোম্পানীৰ বিষয়ে আমি প্ৰায় সকলোৱে শুনিছোঁ GoProৰ একশ্যন কেমেৰাবিলাক কণ্টেণ্ট ক্ৰিয়েটৰবিলাকৰ মাজত বহুত পপুলাৰ GoProয়ে ড্ৰোনো বনোৱা আৰম্ভ কৰিছিলে আপোনালোকে জানিছিলনে GoProয়ে 3 বছৰমান চলোৱাৰ পিছত ড্ৰোন বন্ধ কৰিবলগীয়া হৈছিল বনোৱা এনেকুৱা কি হৈছিল যে তেওঁলোকে বন্ধ কৰিবলগীয়া হৈছিলে মোৰ নাম অংকুৰ আহক জানো ভিডিঅ'টোৰ বাকী অংশ GoProয়ে ড্ৰোন লঞ্চ কৰিছিলে 2016ত নাম দিছিলে কাৰ্মা ড্ৰোন নামটো ধুনীয়া আছিলে কিন্তু ফাৰ্ষ্ট এডিশ্যনৰ যিখিনি ড্ৰোন আছিলে তাত কিছুমান প্ৰব্লেম আছিলে কাৰোবাৰ ড্ৰোনৰ লগত কণ্ট্ৰল হেৰাই যায় কাৰোবাৰ ড্ৰোন ওপৰৰ পৰা পৰি যায় তেতিয়া GoProয়ে কি কৰিলে ড্ৰোনবোৰ ৰিটাৰ্ণ লৈ ৰিফাণ্ড ৰিপ্লেচমেণ্টৰ ব্যৱস্থা কৰিলে আৰু সেইটো কৰিব যাওঁতে তেওঁলোকৰ $373 মিলিয়ন ক্ষতি হৈছিল তাৰপিছত কি হ'ল 2017 আৰম্ভণি ভাগতে তেওঁলোকে আকৌ ড্ৰোনৰ শ্বিপিং আৰম্ভ কৰিলে আৰু আনকি তেওঁলোক মাৰ্কেট পজিশ্যনত নিজৰ প্ৰাইচ বেণ্ডত নাম্বাৰ 2 পজিশ্যনো পাইছিলে কিন্তু ডিজেৰ নাম আমি নিশ্চয় চবেই শুনিছোঁ এতিয়া বৰ্তমান ৱৰ্ল্ডৰ নাম্বাৰ 1 ড্ৰোন কোম্পানী চাইনাৰ কোম্পানী এইটো আৰু বাকী বেলেগ বেলেগ কোম্পানী কিছুমানৰ পৰা টাফ কম্পিটিশ্যন পালে আৰু তেওঁলোকৰ মাৰ্জিনৰ এটা প্ৰব্লেম হ'ল যাৰ কাৰণে তেওঁলোকৰ ইমান বেছি লাভ নহ'ল আৰু ফেডাৰেল এভিয়েশ্যন এডমিনিষ্ট্ৰেশ্যন বুলি কয় তেওঁলোকে ক'লে যে যাৰ ড্ৰোন আছে তেওঁলোকে ৰেজিষ্টাৰ কৰিব লাগিব ড্ৰোনবোৰ আৰু সেইটো এটা প্ৰব্লেম হৈ গ'ল গতিকে এইবোৰ বিভিন্ন কাৰণতে GoProয়ে সিদ্ধান্ত ল'লে যে তেওঁলোকে আৰু ড্ৰোন নবনায় আৰু তেওঁলোকে নিজৰ যিবিলাক বাকী প্ৰডাক্টছবিলাক আছে GoPro একশ্যন কেমেৰা বা তেনেকুৱা সেইবোৰত তেওঁলোকে ফ'কাছ কৰিব আৰু তেওঁলোকে বাকী থকা যিখিনি আছিলে কাৰ্মা ড্ৰোন সেইখিনি বেছি উঠি 2018ত তেওঁলোকে GoProৰ কাৰ্মা ড্ৰোন ডিছকণ্টিনিউ কৰিলে তেওঁলোকে বনোৱা বন্ধ কৰি পেলালে কিন্তু তেওঁলোকে আশ্বাস দিলে যে অলৰেডি যোনে যোনে কিনিছিল ড্ৰোনখন তেওঁলোকক ছাৰ্ভিচ আৰু ছাপৰ্ট দি যাব আৰু কি হৈছিলে তেওঁলোকে প্ৰায় 250জনমান এমপ্লয়ীকো তেওঁলোকৰ কোম্পানীৰ পৰা উলিয়াই দিছিল GoProৰ CEOয়ে এটা অনুষ্ঠানত এটা কথা কৈছিল যে তেওঁলোকক GoPro 5 যিটো একশ্যন কেমেৰা সেইটোৰ চেলছ ইমান ভাল হোৱা নাছিলে যাৰ বাবে তেওঁলোকে তাৰ প্ৰাইচ কমাইছিলে আৰু বেলেগ যিমানকেইটা কেমেৰা আছে তেওঁলোকৰ সেইকেইটাৰ লগতো প্ৰাইচ এডজাষ্ট কৰিবলৈ তেওঁলোকে বেলেগ কেইটাৰো দাম কমাবলগীয়া হৈছিলে যাৰ কাৰণে তেওঁলোকৰ ইমান এটা প্ৰফিট হোৱা নাছিলে আৰু তেওঁ এটা কথা কৈছিল যে যদি GoPro Hero 5ৰ অৰিজিনেল প্ৰাইচত যদি তেওঁলোকে বেচিব পাৰিলে হয় তেনেহ'লে তেওঁলোকে সেয়া পইচা লাভ হোৱা পইচা তেওঁলোকে কাৰ্মা ড্ৰোনত ইনভেষ্ট কৰিব পাৰিলেহেঁতেন আৰু চাগে কাৰ্মা ড্ৰোন তেওঁলোকে বন্ধ কৰিবলগীয়াও নহ'লহেঁতেন তেওঁ আৰু এটা কথা কৈছিল GoProয়ে ভৱিষ্যত বিকাশৰ নতুন সুযোগ বিচৰাতকৈ কোম্পানীৰ ষ্টেবিলিটি স্থিৰতাৰ ওপৰত বেছি মনোযোগ দিবলগীয়া হ'ল আৰু সেইটোৱে আছিলে GoPro কাৰ্মা ড্ৰোনৰ কাহিনী যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে মোক জনাব কমেণ্টত আৰু শেষলৈ চোৱাৰ বাবে ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম গুড বাই